বৃহস্পতিবারৰ পৰা তিনিদিনীয়াকৈ আৰম্ভ হ'ল গোভা দেওৰজাৰ ঐতিহাসিক জোনবিল মেলা। পুৱাই দেওশাল শিৱথানত মাংগলিক পূজা অৰ্চনাৰ পিছতে আনুষ্ঠানিকভাৱে আৰম্ভ হ'ল জোনবিল মেলা। পাহাৰৰ পৰা ভৈয়ামলৈ নামি আহিল মামা মামীসকল। মেলাস্থলী অস্থায়ী পূজাঘৰত নিশাটো কটাই দ্বিতীয় দিনা অৰ্থাৎ শুকুৰবাৰে কাহিলী পুৱাতে অংশগ্ৰহণ কৰিব প্ৰাচীন বিনিময় প্ৰথাত। মেট মৰা সম্ভাৰলৈ জোনবিল মেলাত নিশাটো কটাই বিনিময় প্ৰথাৰে আদান প্ৰদান কৰিব ভৈয়ামৰ সৈতে বিভিন্ন বয় বস্তু। সেয়েহে পাহাৰৰ পৰা আদা কচু হালধি লা ধূনা লাও আদি লৈ জোনবিল মেলাত বাহৰ পাতিছে মামা মামীসকলে। পাহাৰৰ আদা কচু হালধিৰ সৈতে ভৈয়ামৰ চিৰা পিঠা সান্দহ লাড়ু আদিৰে কাহিলী পুৱাতে আৰম্ভ হ'ব বিনিময় প্ৰথা। এফালে বিনিময় প্ৰথা আৰু আনফালে জোনবিলত সমূহীয়া মৎস্য চিকাৰ পৰ্ব। সমূহীয়া মৎস্য চিকাৰ কুকুৰা যুঁজ আদিৰে উত্থপথপ হৈ উঠিব জোনবিল মেলাৰ বাকৰি। তাৰ পিছতে অনুষ্ঠিত হ'ব ৰাজ দৰবাৰ। আৰু ইতিমধ্যে মাংগলিক পৰ্বটো আমি দেহল ভা মহাদেৱৰ ওচৰত আমি পূজা অৰ্চনা কৰিলোঁ। পূজা অৰ্চনা কৰি আমি কণী কাটিলোঁ। কণী কটাৰ অৰ্থটো হৈছে মেলাখন কেনেকৈ চলিব, কেনেকৈ থাকিব, ভাল হ'বনে বেয়া হ'ব, সেইটো আমি কণী কাটিলোঁ। আৰু যিবিলাক অপায় অমংগল হ'ল ইয়াৰ জৰিয়তে সকলোবোৰ নাশ হ'ব বুলি আমি কি কয় এইটো কণী কাটিলোঁ। আৰু সকলো ৰাইজৰ মংগলাৰ্থে যিমান জাতি ধৰ্ম বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৱে উপস্থিত থাকিব ইয়াতে। ৰাজ দৰবাৰত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা ৰাজভাট্টা প্ৰদান কৰা হ'ব মধ্য অসমৰ 19গৰাকীকৈ তিৱা ৰজাক। কাইলৈ কাহিলী পুৱাই অনুষ্ঠিত হ'ব প্ৰাচীন বিনিময় পথাৰ। বিনিময় পথাৰ পিছতেই সমূহীয়া মৎস্য চিকাৰ অনুষ্ঠিত হ'ব আৰু তাৰপিছত অনুষ্ঠিত হ'ব মেলাথলীতে গোভা দেওৰজাৰ ৰাজ দৰবাৰ। জোনবিল মেলাৰ অন্যতম আকৰ্ষণেই হ'ল বিনিময় প্ৰথা, যি সাম্প্ৰতিক সময়ত মুদ্ৰা অবিহনে এখোজো আগবাঢ়িব নোৱাৰি তেনে সময়তেই আধুনিক মুদ্ৰা অচল হৈ পৰিব জোনবিলৰ বাকৰিত। বিনিময় প্ৰথাৰে জীপাল হৈ উঠিব জোনবিল মেলা। মেলাৰ অন্তিম তথা তৃতীয়টো দিনত অৰম্বিলত সমূহীয়া মাছ মৰা পৰ্বত অংশগ্ৰহণ কৰিব সকলোৱেই। জোনবিল মেলাৰ পৰা অজয় পালৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।